नमस्कार सिटी 18 हटे स्टुडियोत म प्रियंका एक ब्रेकिंग न्यूज अबहेकत उद्धार होइसे मायांगर तिनि निरुदिष्ट किखुर किखुरी महानगरी पर उद्धार होइसे ओगुरी तिनि शिक्षार्थी पानीखाइटिर तारि बागानर पर तिनि शिक्षार्थी उद्धार करा होइसे नयन बरा सुमी बरा आरो डिम्पी मणि हयक्या उद्धार करा होइसे निखा पत्र लिखि घरर पर उलाय आहिसिल तिनि शिक्षार्थी किन्तु उद्धार करा होइसे महानगरी पानीखाइटिर तारि बागानर पर उद्धार करा होइसे ए तिनि गराकी शिक्षार्थी অবহেলত উদ্ধার হৈছে মায়ঙৰ তিনি নিৰ্দিষ্ট কিখুৰ কিখুৰী মহানগৰীৰ পৰা উদ্ধার হৈছে অগুৰীৰ তিনি শিক্ষার্থী পানীখাইটিৰ কাৰিবাগানৰ পৰা উদ্ধার কৰা হৈছে সুমি বৰা নয়ন বৰা আৰু ডিম্পি মণি হৈকিয়াক নিখা পত্ৰ লিখি ঘৰৰ পৰা উলাই আহিছিল আৰু ইতিমধ্যে উদ্ধার কৰা হৈছে তিনি গৰাকী শিক্ষার্থীকে এ বিষয়ে আমি সবিশেষ জানিবলৈ কথা পাতিম আমাৰ সাংবাদিক অজয় পলৰ সৈতে অজয় পল আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু তেওঁলোকে নিজে চিঠি লিখি ঘৰৰ পৰা ওলাই আহিছিল তিনিগৰাকী শিক্ষাৰ্থী আৰু ইতিমধ্যে উদ্ধাৰ কৰা হৈছে গতিকে সমগ্ৰ ঘটনাটো জানিব বিচাৰিম তেওঁলোক ক'ত আছিলে ওলাই আহি কি কৰিছিলে কাৰ লগত ওলাই আহিছিলে সমগ্ৰ ঘটনাটোৰ বিষয়ে জানিব বিচাৰিম পিছত প্ৰিয়ংকা এক চাকৰিচকৰ পৰিস্থিতিৰ মাজতে আচলতে অৱশেষত উদ্ধাৰ কৰা হৈছে তিনি যি ছাত্ৰ ছাত্ৰী আছিলে মায়ঙৰ ঔগুৰিৰ পৰা যোৱা নিশা সন্ধানহীন হৈছিলে নিজৰ ঘৰত আচলতে তেওঁলোকে পোকা লিখি থৈ গৈছিলে যে তেওঁলোকে নিজ স্বইচ্ছাৰে তেওঁলোকে ঘৰৰ পৰা ওলাই গৈছে বুলি তেনেধৰণৰ টোকা লিখি তেওঁলোক নিৰুদ্দেশ হৈছিলে আৰু তাৰ পিছৰ পৰা এক প্ৰাকৃতিকৰ এক পৰিৱেশ আচলতে সৃষ্টি হৈছিলে আৰু আৰক্ষী সঞ্চালক প্ৰধান ইতিমধ্যে মৰুগা যি মায়ং আৰক্ষী থানাত তেখেতে আহি উপস্থিত হৈছিলে আৰু সমগ্ৰ বিষয়টো তেওঁ যথেষ্ট গুৰুত্ব সহকাৰে প্ৰদান কৰিছিলে আৰু গুৰুত্ব সহকাৰে তেওঁলোকে তদন্ত আৰম্ভ কৰিছিল আৰু তাৰ পিছতে দেখা গৈছে যে পানীখাইটি আৰক্ষীয়ে আচলতে এই যি তিনি কিশোৰ কিশোৰী বা যি ছাত্ৰ ছাত্ৰী আছিলে তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে পানীখাইটিৰ তাৰি বাগানৰ পৰা তিনিগৰাকীক উদ্ধাৰ কৰিবলৈ ইতিমধ্যে সক্ষম হৈছে আৰু এই মুহূৰ্তত পানীখাইটিৰ পৰা মায়ং আৰক্ষী থানালৈকে তেওঁলোকে আৰক্ষীয়ে ৰাওনা হৈছে তেওঁলোকক লৈ আৰু কিছু সময় পিছতে হয়তো মায়ং আৰক্ষী থানাত তেওঁলোকে আহি উপস্থিত হ'ব আৰু তাৰপিছতে সবিশেষ গম পোৱা যাব যে আচলতে কি ধৰণৰ পৰিৱেশ বা কি পৰিস্থিতিত তেওঁলোকে ঘৰৰ পৰা এনেধৰণে স্বইচ্ছাই যাবলগীয়া হৈছিলে বা কাৰ লগত গৈছিলে বা কি ধৰণৰ পৰিস্থিতিত তেওঁলোকে সন্মুখীন হৈছিলে আৰু তাৰ পূৰ্বে এটা কথা ক'ব লাগিব যে পুৱা আচলতে প্ৰায় 6 বজাত ৰেলৱে এগৰাকী কৰ্মচাৰী তেওঁলোকক এই যে ঠাকুৰকুটি ৰেল ষ্টেচনৰ পৰা গৈ থকা ৰেল লাইনেৰে গৈ থকা অৱস্থাত প্ৰত্যক্ষ কৰিছিল আৰু তেওঁলোকে তেওঁলোকৰ সৈতে কথা পাতিছিলে কিন্তু তেওঁলোকে কোনো স্কুলত যোৱা বুলি তেওঁলোকে সদৰি কৰিছিলে সেই যি ৰেলৱে কৰ্মচাৰী জনাইছিলে আৰু তাৰপিছতে দেখা গৈছে এই যে সমগ্ৰ ঘটনা পোহৰলৈ আহিছিলে আৰু তাৰ পিছতে সেই লোকজনকো আৰক্ষী থানালৈকে মাতি অনা হৈছিলে আৰু তেওঁ সবিশেষ এই আৰক্ষী আগতে তেওঁ অৱগত কৰিছিল আৰু তাৰ পিছতে দেখা গৈছে আৰক্ষী আচলতে সক্ষম হৈ পৰিছিলে সকলো আৰক্ষী থানালৈকে এই বাৰ্তাত প্ৰেৰণ কৰা হৈছিলে যিহেতু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে যথেষ্ট গুৰুত্ব প্ৰদান কৰিছিলে আৰু তাৰ পিছতে কিছু সময় পূৰ্বে আমি খবৰ লাভ কৰিছো যে তিনিওগৰাকী যি ছাত্ৰ ছাত্ৰী নয়ন বৰা সুমি বৰা আৰু ডিম্পিমণি শইকীয়া এই তিনিগৰাকী ছাত্ৰ ছাত্ৰীক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু কিছু সময় পিছতে হয়তো মায়ং আৰক্ষী থানাত তেওঁলোকক লৈ আহি উপস্থিত হ'ব আৰু যিহেতু পানীখাইটিৰ পৰা এই তিনিওগৰাকীকে উদ্ধাৰ কৰি মায়ঙলৈকে ৰাওনা হৈছে আৰক্ষীৰ এটা বিশেষ দল আৰু সেই দলটোৱে ইয়াত আহি পোৱাৰ পিছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহিব আৰু এই মুহূৰ্তত মায়ং আৰক্ষী থানাত মৰিগাঁও জিলাৰ যিগৰাকী আৰক্ষী অধীক্ষক তেখেত উপস্থিত আছে আৰু তাৰ পিছতে হয়তো সমগ্ৰ ঘটনা পোহৰলৈ আহিব যে কি পৰিস্থিতিত বা কি কাৰণত বা কাৰ সৈতে তেওঁলোকে এনেধৰণৰ ঘৰৰ পৰা নিশাৰ ভাগত ওলাই গৈছিলে প্ৰিয়ংকা হয় যিহেতু মায়ঙৰ পৰা তাহাঁতি গুৱাহাটী আহি পাইছে গুৱাহাটী পানীখাইটিত তেহঁতক উদ্ধাৰ কৰা হৈছে গতিকে সিহঁতি নিশ্চয় অকলে নাছিলে আৰু তাহাঁতৰ যিহেতু বয়স কম ছাত্ৰ ছাত্ৰীসকলৰ 10ৰ পৰা 13 বছৰ বয়সীয়া ছাত্ৰ ছাত্ৰী যিহেতু তাহাঁতি ওলাই আহিছে গতিকে ইমান সাহস অকলে হয়তো তেওঁলোকে কৰিব নোৱাৰে গতিকে নিশ্চয় লগত কোনোবা আছিলে যেতিয়া উদ্ধাৰ কৰিছিলে কাৰ ঘৰত উদ্ধাৰ কৰিছে বা কাৰ লগত উদ্ধাৰ কৰিছে সেই বিষয়ে আৰক্ষী আপোনাক জনোৱা নাই নেকি হয় প্ৰিয়ংকা চাওক ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়েও আমাৰ আগত দায়িত্ব প্ৰদান কৰিছিলে যে যি মানৱ সৰবৰাহকাৰী চক্ৰৰ কবলত হয়তো পৰিব পাৰে বা তেনেধৰণৰ সন্দেহ তেখেতে প্ৰকাশ কৰিছিলে আৰু হয়তো এই সমগ্ৰ ঘটনাৰ আৰু কোনো ধৰণৰ চক্ৰ বা কোনো ব্যক্তি নিশ্চয়কৈ জড়িত হৈ আছে কিয়নো এইসকল অতি কম বয়সীয়া ছাত্ৰ ছাত্ৰী তেওঁলোকে নিজে হয়তো এই সিদ্ধান্ত গ্ৰহণ কৰিব
করা নাই বা গ্রহণ করা নাই নিশ্চয় তেখেতৰ কোনো লোকে বিপথে পরিচালিত করেছে বা কোনো কিছু পরিবহন দিয়ে অন্য রাজ্যলৈ বা অন্য স্থানলৈ প্রেরণ করবলৈ কিবা কিছু যোজা বা কিছু পরিকল্পনা করেছিলেন। অবশ্যই দেখা গেছে যে সেই যে পরিকল্পনা আছিল সেই পরিকল্পনা সফল নহল আর আরক্ষীয় তিনগুলোকে উদ্ধার করবলৈ সক্ষম নহল। কি হয় অজয় পল, আপনার ধন্যবাদ দিছো, আপনি লাইনতে থাকক, আপনার ওসরলে পুনৰ আহিম। কিন্তু এবার কথা পাতিব বিচাৰিছো অজয় বৰ্মন আপনার ওসরলে, যে আপনার হাতত থকা তথ্য জানিব বিচাৰিম, যেহেতু ইতিমধ্যে কিশোর কিশোরীগৰাকীক উদ্ধার করা হয়েছে আর তেওঁলোকক মায়াঙলৈ অনার ব্যবস্থা করা হয়েছে, এই ঘটনা সন্দর্ভত আপনার হাতত থকা তথ্য জানিব বিচাৰিম। হয় পাপৰি, এই মুহূৰ্তত এটা ডাঙৰ খবৰ বুলি ক'ব লাগিব নিযুতন সম্বন্ধিত দৰ্শকসকলক, যে যোৱাকালি নিশাৰ ভাগত যি এক ঘটনা সংঘটিত হৈছিল মায়াঙৰ যি অগুৰি অঞ্চলত, আৰু তাৰপিছত তিনিজনকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰী নিখোজ হৈ আছিল আৰু গোটেই দিনটো যেতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছিল সমগ্ৰ অঞ্চলৰ লগতে সমগ্ৰ আমি পৰে ভাগৰ পৰা নিযুতন সম্বন্ধিত দৰ্শকসকলক সমগ্ৰ দৃশ্য বা যি আপডেট হৈছিল আমি জনাই গৈছিলোঁ। শেহতীয়াকৈ পানীখাতিৰ পানী থানা অন্তৰ্গত যে ঠাকুৰকুছি ৰেল ষ্টেচন আছে, ঠাকুৰকুছি ৰেল ষ্টেচনৰ সমীপত এজন ৰেলৱে কৰ্মীয়ে তিনিজনকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীক মানে ছাত্ৰ ছাত্ৰীক দেখা পাই তেওঁলোকৰ সন্দেহ উপজে আৰু তেওঁলোকক সোধপোচ কৰে। সোধপোচৰ অন্তত তেওঁলোকে যে পৰিয়ালৰ পৰা দূৰত আহিছে বা তেওঁলোকে যে ঘৰৰ পৰা পৰিয়ালৰ ইয়াতে এই ঠাইত ঘূৰি ফুৰি আছে তেওঁৰ সন্দেহ হয়। তাৰপিছত তেওঁ লগে লগে পানীখাতি আৰক্ষীৰ লগত এই বিষয়ে যোগাযোগ কৰে আৰু পানীখাতি আৰক্ষীৰ এটা দল সেই স্থানত যে উপস্থিত হয় আৰু শিশুকেইটাক উদ্ধাৰ কৰে। কিন্তু যদিও তেওঁলোকে কাৰ লগতে আহিছিল বা ক'ৰ পৰা আহিছিল বা কেনেকুৱা এই ধৰণৰ ঘটনা এতিয়ালৈকে আমাৰ পোহৰলৈ অনা বা আৰক্ষী তদন্ত ক্ষেত্ৰত হয়তো এইবোৰ কথা আমাক জনোৱা নাই, কিন্তু হয়তো পৰৱৰ্তী সময়ত আৰক্ষী তদন্তৰ অন্তত সমগ্ৰ ঘটনা পোহৰলৈ আহিব পাৰি। হয়, যিহেতু তেওঁলোকে গুৱাহাটীৰ পৰা মায়াঙৰ পৰা গুৱাহাটী আহি পাইছে, গতিকে নিশ্চয় তেওঁলোক অকলে অহা নাছিলে, তেওঁলোকৰ লগত নিশ্চয় কোনোবা থাকিব লাগিব, যিহেতু সান্ধ্য আইনো চলি আছে, গতিকে তেওঁলোক গুৱাহাটী পালে কেনেকৈ সেই বিষয়ে সবিশেষ আপোনাৰ হাতত আছে নেকি কিবা তথ্য? হয় প্ৰিয়ংকা, যিহেতুকে গোটেই ঘটনাটো আজি দিনৰ ভাগত আৰক্ষী অঞ্চলৰ প্ৰজাজনে নিজে তদাৰক কৰিছে বা মায়াং আৰক্ষী গোটেই ঘটনাৰ তদন্ত কৰি আছে, শেহতীয়াকৈ আমি পোৱা খবৰ মতে পানীখাতি আৰক্ষীৰ যি খবৰৰ ভিত্তিত পানী এজন ৰেলৰ ৰেল বিভাগৰ কৰ্মচাৰী দিয়া খবৰৰ ভিত্তিত পানীখাতি আৰক্ষীৰ দলটো তাত উপস্থিত হৈছিল আৰু এই মুহূৰ্তত দলটোৱে পানীখাতি দলটোৱে যে মায়াং থানাৰ যি আৰক্ষীক তেওঁলোকক গতা দিছে, হয়তো তেওঁলোকৰ সোধপোচ অন্তত আৰক্ষী সোধপোচৰ অন্তত সমগ্ৰ ঘটনাৰ তথ্য পোৱা লাগিব, কিন্তু এই মুহূৰ্তলৈকে আমি সমগ্ৰ ঘটনাটো কি হৈছিল বা কেনেদৰে হৈছিল এই বিষয়ে জানিব পৰা হোৱা নাই প্ৰিয়ংকা। হয়, এতিয়া মায়াঙৰ পৰা তেওঁলোকক মায়াঙলৈ লৈ অহা হৈছে নহয় জানো, মহানগৰীৰ পৰা তেওঁলোকক মায়াঙলৈ লৈ অনাৰ ব্যৱস্থা কৰা হৈছে। হয় নিশ্চয়কৈ, পানীখাতি আৰক্ষীয়ে এতিয়া তেওঁলোকক মায়াং আৰক্ষী হাতত গতাই দিছে। হয়, ধন্যবাদ জনাইছো, আৰু হয়তো আৰু কিছু সময় পিছত সোধপোচ যিহেতু অব্যাহত আছে আৰু কিছু সময় পিছত হয়তো তথ্য পোহৰলৈ আহিব। ধন্যবাদ জনাইছো অজয় পল, অজয় বৰ্মন। পুনৰ জনাইছো, অৱশেষত উদ্ধাৰ কৰা হৈছে মায়াঙৰ তিনি নিৰ্দিষ্ট কিশোৰ কিশোৰীক, মহানগৰীৰ পৰা উদ্ধাৰ কৰা হৈছে ঔগুৰিৰ তিনি শিক্ষাৰ্থীক। পানীখাতি তাৰি বাগানৰ পৰা উদ্ধাৰ কৰা হৈছে নয়ন বৰা, চুমি বৰা আৰু ডিম্পীমণি শইকীয়াক। নিশা তেওঁলোকে পত্ৰ লিখি ঘৰৰ পৰা ওলাই আহিছিল আৰু উদ্ধাৰ কৰা হৈছে আজি মহানগৰীৰ পানীখাইটিত তাৰি বাগানত। আমি অপারেশন আর আমার যে পানীখাতি আইসিএসি তখন আর আমি একটা যৌথ একটা অভিযান চলে আমি উদ্ধার করি। কিনা কইসে নাকি তেওঁলোকে? প্রথমতে এটা তো বতর বহুত সিহতে ধর ভোগ আর পিয়াহত আছে, এটা রাতে ওলাই আছে, কোনো ইনভলভ আছে নাকি থার্ড পার্টি? এটা কোনো ইনভলভ নাই, এটা কোনো ইনভলভ নাই, বাকিখানি আপনার তদন্ত পরবর্তী তদন্ত আছে।